প্ৰিয় শ্ৰোতাবৃন্দলৈ আন্তৰিক শ্ৰদ্ধা জনাই পাঠ কৰিবলৈ ওলাইছোঁ গৱেষক, লেখক, সাহিত্যিক দেৰগাঁও কমলদুৱাৰা মহাবিদ্যালয়ৰ প্ৰাক্তন উপাধ্যক্ষ ডক্টৰ কালীপ্ৰসাদ গোস্বামীৰ উপন্যাস নেপথ্য। নটসূৰ্য ফণী শৰ্মাদেৱৰ জীৱন ভিত্তিত ৰচিত নেপথ্যৰ এটি অংশ আজিৰ ভিডিঅ'টোৱে সামৰি লৈছে। নেপথ্য আমাৰ কথা, বহুদিনৰ আগৰ কথা, 1969 আৰু 1970 চনৰ ডিচেম্বৰ আৰু জানুৱাৰী মাহ, 1969 চনৰ শেষভাগ, 1930 চনতে স্থাপিত হোৱা বৰুৱা বামুণগাঁও নাট্য মন্দিৰৰ সৌজন্যত কুড়ালগুৰি হাইস্কুলৰ বৰ্তমান উচ্চতৰ মাধ্যমিকৰ প্ৰাংগণত নাট সমাৰোহ অনুষ্ঠিত হয়। সমাৰোহত নটসূৰ্য ফণী শৰ্মাৰ পৰিচালনা আৰু স্থানীয় শিল্পী আৰু কলাকুশলীৰ সহযোগত চিৰাজ বাদল দাসৰ পৰিচালনাত প্ৰফুল্ল বৰাৰ উপপথ আৰু ছৈয়দ আব্দুল মালিকৰ পৰিচালনাত কালীপ্ৰসাদ গোস্বামীয়ে অনুবাদ কৰা ইবছেনৰ ৰাইজৰ শত্ৰু নাটৰ অভিনয়ৰ লগত স্মৃতিগ্ৰন্থ প্ৰকাশ, শিল্পী সম্বৰ্ধনা, আলোচনাচক্ৰ, নাটকৰ পাণ্ডুলিপি প্ৰতিযোগিতা আদিও অনুষ্ঠিত হয়। চিৰাজৰ নামভূমিকাত ফণী শৰ্মা আৰু চন্দ্ৰধৰ গোস্বামী, উপপথত নিপন গোস্বামী, ৰাইজৰ শত্ৰুত ছৈয়দ আব্দুল মালিক, ৰেণু শইকীয়া, উমেশ দত্ত আদিয়ে অংশগ্ৰহণ কৰে আৰু স্থানীয় শিল্পীসকলৰ লগতে প্ৰসন্ন কুমাৰ গোস্বামীয়েও অভিনয় কৰে। সমাৰোহৰ সম্পাদক আছিল কেশৱ বৰুৱা আৰু সভাপতি কালীপ্ৰসাদ গোস্বামী। সেই সময়তে শিল্পীগৰাকীৰ মুখৰ পৰা শুনা তেখেতৰ জীৱন বৃত্তান্তৰ ভিত্তিত নেপথ্য ৰচনা কৰোঁতে উজুতি খাইছোঁ যদি তাৰ বাবে ক্ষমা প্ৰাৰ্থী। উপন্যাসখনৰ প্ৰকাশকালত শ্ৰী বেদান্ত বৰা, শ্ৰী পৰাগ শৰ্মা, শ্ৰী গৌতম শৰ্মা আৰু শ্ৰী পাৰ্থপ্ৰতিম তামুলীৰ সহযোগ স্মৰণ কৰিছোঁ। লগতে নটসূৰ্যৰ দুৰ্লভ আলোকচিত্ৰ এখন আগবঢ়াই সহায় কৰাৰ বাবে শ্ৰী মনোজ বৰাৰ শলাগ ললোঁ। শ্ৰী কালীপ্ৰসাদ গোস্বামী, নাৰিকলগুৰি, ডাক ডেৰগাঁও, পিন 78561, তাৰিখ 1-7-2010। এক বিয়লি বেলা প্ৰায় 3 বাজিছে। হৃষ্টপুষ্ট, ওখপাখ, গুৰুগম্ভীৰ সভাসুৱনী মানুহজন কুড়ালগুৰি চাৰিআলিত ৰাজ্যিক পৰিবহণ বাছৰ পৰা নামি ইতস্ততঃ কৰি থাকিল। খন্তেক সময়ৰ উত্তেজনা। পিন্ধনত সামান্য সোঁতৰ মোচৰ খোৱা লং পেণ্ট আৰু হাত দীঘল চাৰ্ট, চকুত শকত ফ্ৰেমৰ চশমা, ভৰিত বাটা কোম্পানীৰ 8 নম্বৰৰ ক'লা পামচু জিলিকি আছে, হাতত এটা এটাচিকেচ। কুড়ালগুৰি চাৰিআলিত অকস্মাতে এনে ভব্যগব্য মানুহ এজন দেখি ওচৰে পাজৰে থকা মানুহৰ মনত দুৰ্ঘোৰ কৌতূহল হ'ল। কিছুদিনৰ আগলৈকে কুড়ালগুৰি এখন শান্তশিষ্ট ঠাই আছিল। বৰুৱা বামুণগাঁৱত অসম সমবায় চেনিকল স্থাপন হোৱাৰ পিছতহে সৰু ছোৱালী এজনী পাত গাভৰু হৈ আহপাহ মুকলি হোৱাৰ দৰে হৈছে। তাতে মাত্ৰ 1.5 কোটি বছৰমানৰ আগতে ইয়াত এখন মাইনৰ স্কুল হৈছে। যুদ্ধৰ পিছতে কুড়ালগুৰিত চেনিকল হোৱাৰ আগতে মাথোন গুড়ৰ বাবে ঠাইখণ্ড বিখ্যাত আছিল। আহোম ৰজাৰ শাসনকালত কুড়ালগুৰিক কেন্দ্ৰ কৰি গোৰযোগনীয়া, মিছামৰা, দেৰগাঁও, কাকডোঙা, ঢেকিয়াল আদি মৌজাই কুঁহিয়াৰ খেতি কৰি গুড় উৎপাদন কৰি বিখ্যাত হৈ পৰিছিল। এই ঠাইৰ পৰা আহোম ৰজাৰ ঘৰলৈ উৎকৃষ্ট গুড় যোগান ধৰা হৈছিল আৰু গুড় যোগনীয়া বুলি এটা মৌজাৰো সৃষ্টি হৈছিল। কুড়ালগুৰি শব্দটো বৰ মৰম লগা আৰু মৌজোলৰ দৰে সোৱাদ মৌ বৰষা। কুড়ালগুৰিৰ কোন দৌৰতী প্ৰেমিকে ইমান সোৱাদ লগা নামটো ৰাখিছিল জনা নাযায়। তেওঁ নিশ্চয় এজন শিল্পীয়েই হ'ব। হ'বই, কিয়নো ইয়াৰ সমীপৰ বুঢ়াগাঁৱত ৰজাৰ দিনত দেৱদাসী নাচৰ শিল্পীসকলক গাঁও পাতি বহুৱাইছিল। গাঁওখনে আজিও নদ নদী গায়ন বায়নেৰে পূৰ্বৰ ঐতিহ্য বহন কৰি আহিছে। পুৰণি সংস্কৃতিসেৱী মনে আজিও খোপনি পুতি আছে। মানুহে কয় ইয়াৰ পূবেদি বৈ যোৱা মৰমিয়াল আৰু সাদৰী কাকডোঙা নৈখনৰ পাৰত কুড়াল নামৰ এবিধ গছ আছিল, কুড়াল কাঁইটীয়া গছ। তাৰে বংশবিস্তাৰ হৈ ইয়াতে এজোপা কুড়াল গছ গহৰা গজিছিল। সেই ঠাইডোখৰে নাম পালে কুড়ালৰ গুৰি। মানুহৰ মুখত এতিয়াও কুড়ালৰ গুৰি হৈয়েই আছে। পিছে
এতিয়া আৰু ইয়াত কুড়াল গছ নাই। সময়ৰ সোঁতত কুড়াল গছ কেতিয়াবাই নিশ্চিহ্ন হৈ গ'ল, মাত্ৰ নাম থাকি গ'ল কুড়ালৰ গুৰি আৰু আজিৰ কুড়ালগুৰি চাৰিআলি। এনেকৈ কিছুমান গছবিৰিক, লতা গুল্ম, চৰাই চিৰিকটি, জন্তু জানোৱাৰ পৃথিৱীৰ পৰা নিশ্চিহ্ন হৈ গ'ল কোনে জানে। ভাবিলে বৰ দুখ লাগে। এয়াই সংহাৰ, এই সংহাৰৰ নায়ক মহাকাল। এইখিনিতে 100 বছৰতকৈ অধিক পৰমায়ু পোৱা শিমলু, বৰ, আহঁত, জৰী গছ আছিল। কুড়ালগুৰি প্ৰাথমিক বিদ্যালয়ৰ 100 বৰ্ষ উদযাপন সমাৰোহ চাই 100 বছৰীয়া শিমলুজোপাই ইহলীলা সম্বৰণ কৰিছে মাত্ৰ 2003 চনত। আকাশ চুই থকা কুড়ালগুৰি চাৰিআলিৰ শিমলুজোপা নিচান কৰি লোৱা অতিথি অভ্যাগতসকলে এতিয়া গছজোপা দেখিবলৈ নাপায়, বাট ফুল কৰিব। এইখিনিতে পূৰ্বৰ অকালি আৰু বৰ্তমান পণ্ডিত হেমচন্দ্ৰ গোস্বামী পাঠক মোহবন্ধা আলীয়ে কটাকটি কৰি এটা চাৰিআলি সৃষ্টি কৰিছে। ইয়াৰ পূবলৈ বৰেণ্য সাহিত্যিক চৈয়দ আব্দুল মালিকৰ জন্মভূমি নাহৰণি, দক্ষিণে পণ্ডিত হেমচন্দ্ৰ গোস্বামীয়ে জন্ম লোৱা গৌৰাংগ সত্ৰ থকা ঢেকিয়াল চাৰিআলি, উত্তৰে ভাষাৰোজা হেমচন্দ্ৰ বৰুৱাৰ উপজা ভেটি থকা দেৰগাঁও আৰু পশ্চিমলৈ অসম সমবায় চেনিকল। মোহবন্ধা আলী পশ্চিমৰ দৰিয়া চাহবাগানৰ মাজেদি আহি পূবৰ মোহবন্ধা সৰকি ৰাষ্ট্ৰীয় ঘাইপথ চুইছেগৈ। নাম হ'ল মোহবন্ধা আলী। ব্ৰহ্মপুত্ৰ আৰু কাকডোঙা নদীৰ সংগমস্থলত থকা দ মালৌ পথাৰত মৌ চৰাবলৈ নিয়া মৌ কোৱালে মৌ পথাৰৰ পৰা আনি ৰাতিটোৰ বাবে এই অঞ্চলত বন্ধা বাবে আলিটোৱে মোহবন্ধা আলী নাম পালে। পশ্চিমলৈ থকা অসম সমবায় চেনিকলে হুমুনিয়া চাৰি কমাৰবাৰী ফিল্ডৰ কাষত নিশাৰ হৈ শুই পৰিছে। এই চেনিকলটোৱে জাৰকালি ছমাহকাল গুজৰি গুমৰি অঞ্চলটো গোপ গোপাই থাকি এতিয়াক মৰিশালীৰ নিস্তব্ধতাৰে জয়াল আৰু ভয়াল কৰি তুলিছে। উত্তৰফালে দেৰগাঁও নগৰৰ মাজেদি গৈ ব্ৰহ্মপুত্ৰৰ চিকাৰী ঘাটত এই আলি শেষ হৈছে। পূৰ্বতে নগাপাহাৰৰ আৰু অসমৰ মাজত, আনকি ব্ৰহ্মপুত্ৰ পাৰ হৈ অৰুণাচলৰ লগত যোগাযোগ আৰু যাতায়াত এই আলিটোৱেদিয়েই সম্ভৱ হৈছিল। মূৰত হোৰা লৈ নগাসকলে ভৈয়ামত বস্তু বিনিময় কৰিবলৈ এই আলিয়েৰে আহিছিল। ভাৰতৰ স্বাধীনতা যুঁজৰ সময়ত 1934 চনৰ এপ্ৰিল মাহৰ মাজভাগত এই আলিয়েদি গান্ধীজী যোৰহাট মোৱা হৈছিল। আজিও সেই কথা মানুহৰ মুখে মুখে আছে। নদী নাই, পাহাৰ নাই, কেৱল মানুহৰ মৰমৰ পাশত আবদ্ধ হৈ আছে কুড়ালগুৰি চাৰিআলি। 1925 চনত যোৰহাট গোলাঘাট সংলগ্ন কৰা যোৰহাট প্ৰভিঞ্চিয়েল ৰেলপথ খুলি বৰুৱা বামুণ গাঁৱত ষ্টেচন পাতি কুড়ালগুৰি ধন্য হ'ল। চাহ খেতি, ধান খেতি, কুঁহিয়াৰ খেতিকে আৰ্জনৰ সম্বল হিচাপে গ্ৰহণ কৰি চতুবৰ্ণৰ এচাম কৰ্মীয়ে এই অঞ্চলটো জিলিকাই ৰাখিছে। অৱশ্যে আহোম ৰাজত্বৰ আগতে এই অঞ্চলটো কছাৰী ৰজাই শাসন কৰিছিল। তাৰ চিন আছে কছাৰী লোকৰ কেইবাখনো গাঁৱত। কোচ ৰাজবংশী লোক ইয়াত বহুত আছে। তালৈ চালে কোচ ৰজাৰ শাসনৰ সময়ত ই এটা উন্নত অঞ্চল আছিল বুলি ক'ব পাৰি। তদুপৰি মীৰ জুমলাৰ অসম আক্ৰমণৰ সময়ত চাউনী পাতি থকা মুছলমান কেইঘৰে এতিয়া গাঁও পাতি লৈছে। আহোমৰ শাসনকালত দেৰগাঁও প্ৰসিদ্ধ ঠাই আছিল। প্ৰতাপ সিংহৰ দিনৰ পৰা গেলাবিলৰ পাৰত শিৱ মন্দিৰ, নিঘেৰটিং শিৱদৌললৈকে বিস্তৃত বিৱৰণ আছে। শিৱদৌল পৰিচালনা কৰা বৰুৱা, বৰঠাকুৰ, পাত্ৰ ঠাকুৰ, সৰু ঠাকুৰ, মুকলিমূৰীয়া আৰু নগোসাঁই সত্ৰ ইয়াত আছে। মহাপুৰুষীয়া পন্থৰ সন্ত মহন্তসকলো ইয়াৰ অধিবাসী। মুছলমানসকলে চাউনী পাতি থকাৰ প্ৰমাণ দিছে আগৰ চেউনিয়ালি আৰু বৰ্তমান লক্ষ্মীনাথ ফুকন পথে। প্ৰখ্যাত সংবাদকৰ্মী দেৰগাঁৱৰ কীৰ্তিপুৰুষ লক্ষ্মীনাথ ফুকনৰ জন্মশতবাৰ্ষিকী উপলক্ষে চেউনিয়ালিৰ নাম লক্ষ্মীনাথ ফুকন পথলৈ ৰূপান্তৰিত হয়। সেইদৰেই পণ্ডিত হেমচন্দ্ৰ গোস্বামী জন্মশতবাৰ্ষিকী উৎসৱ উপলক্ষে পূৰ্বৰ অকালিৰ নাম পণ্ডিত হেমচন্দ্ৰ গোস্বামীলৈ ৰূপান্তৰিত হয়। অৱশ্যে বঙালগাঁৱৰ মাজেদি যোৱা অসুৰৰ আলিটো কোন অসুৰৰ দিনত বন্ধা জনা নাযায়। ইতিহাস নিমাতি কন্যা। হয়তো কোনো অসুৰ উপনামৰ দুৰ্দান্ত প্ৰতাপী মানুহৰ নামেৰে আলিটোৱে নাম ল'ব পাৰে। সম্পূৰ্ণ অচিনাকি ঠাইত বাছৰ পৰা নামি বিৎচকু পৰিহিত লোকজন সৰু গুমটি দোকানখনৰ ফালে আগবাঢ়ি গ'ল। কেদাৰ শৰ্মাক দেখিছিলে নেকি? দোকানীজনক সুধিলে।
ময়ো তেওঁৰ বাবেই বহু সময় অপেক্ষা কৰি আছিলোঁ। মানুহজন মোৰ চিনাকি বলেন্দা। মই ওচৰ চাপি নমস্কাৰ জনাই ক'লোঁ, বলেন্দা আহিলে? তুমি যেনেকৈ চেলাপতি জোক লগা দি লাগিলাহি, নাহি পাৰোঁনে? আদৰক নেওচিব নাপায়। মোৰ থকা ঠাই ক'ত ঠিক কৰিলা? মই প্ৰায় 20 ফুটমান দূৰত থকা পকী ঘৰ এটা আঙুলিয়াই ক'লোঁ, সৌ ঘৰটোৰ মূৰৰ কোঠাটোত থাকিব লাগিব, পিছে গা ধোৱা ঘৰহে বাহিৰত। হ'ব হ'ব, সৰুৰে পৰা ব্ৰহ্মপুত্ৰত গা ধুলোঁ, প্ৰকৃতিৰ মাজতে সদায় আছোঁ, এতিয়াও কোনো দ্বিধা নাই। পিছে পানীটো কেনে? ভাল, নলীনাদৰ ফটিকৰ দৰে চফা পানী, কানি কাপোৰত ৰং নধৰে। বলেন্দাই মোৰ লগে লগে ঘৰটোৰ ফালে খোজ দিলে। মই তলাটো খুলি দুৱাৰ মেলি ভিতৰলৈ মাতিলোঁ। তেওঁ ভিতৰ সোমাই একেষাৰেই ক'লে, চমৎকাৰ, সুন্দৰ, বেছ সুন্দৰ। এনে কমলা ৰঙৰ বিছনা চাদৰ, কমলা ৰঙৰ গাৰুগিলিপ, কমলা ৰঙৰ পৰ্দা মোৰ বৰ ভাল লাগিছে। কমলা ৰং মোৰ বৰ পচন্দৰ ৰং। অৱশ্যে মই বগা ৰঙৰ শ্বাৰ্ট পেণ্টহে পিন্ধোঁ। সুন্দৰ, সুন্দৰ।